বৰ্তমান সময়ত দেশজুৰি চৰ্চা লাভ কৰিছে শ্বাহৰুখ খানৰ সেই পাঠান নামৰ ছবিখনে। আপোনালোকে হয়তো সকলোৱে জানে যে শ্বাহৰুখ খানৰ এই পাঠান নামৰ ছবিখনত অসমৰ দিগন্ত হাজৰিকায়ো অভিনয় কৰিছে। সম্পূৰ্ণ 4 বছৰৰ পাছত অভিনয় কৰা শ্বাহৰুখ খানৰ এই পাঠান নামৰ ছবিখনে দেশজুৰি বহুতো চৰ্চা লাভ কৰা দেখা গৈছে। ইফালে অসমৰ লগতে আন বহুতো ঠাইত এই চিনেমাখন বয়কট কৰাৰ সিদ্ধান্তও গ্ৰহণ কৰিছিল। আনফালে অসমৰ দৰং জিলাৰ মফিদুল ইছলাম নামৰ এই যুৱকজনে পাঠানৰ 120টা টিকেট ক্ৰয় কৰি গ্ৰেপ্তাৰ হোৱাও দেখা গৈছে। পাঠান নামৰ এই ছবিখনক লৈ অসমৰ অভিনেতা অভিনেত্ৰীসকলৰ লগতে শিল্পী সমাজতো বহুজনে বহু মন্তব্য কৰাও দেখা গৈছে। লগতে আপোনালোকে হয়তো সকলোৱে গমেই পাইছে যে পাঠান নামৰ এই ছবিখনে প্ৰথমটো দিনতেই উপাৰ্জনৰ ফালৰ পৰা অভিলেখ সৃষ্টি কৰিবলৈ সক্ষম হৈছে। লগতে এই বিষয়ে আঙুলতা ডেকাই কি ক'লে এই ভিডিঅ'টোৰ মাধ্যমেৰে শুনোৱা হওকচোন। মই পাঠান চাওঁ নচাওঁটো মোৰ নিজৰ কথা, পাঠান চাওঁ নচাওঁটো মোৰ নিজৰ কথা। কোনো চিনেমা বোলা বস্তুটো সম্পূৰ্ণ নিজৰ ব্যক্তিগত বিষয় এটা, আৰু যিহেতু মই আগতেও কৈছোঁ যে দুখনকৈ অসমীয়া চিনেমা আহিছে, তাৰ লগতে অনুৰ এখন আহি আছে, ডক্টৰ বেজবৰুৱাত আহিছে, অনুৰৰ আজি শ্ব' আছে। গতিকে মই যাৰ যি মন যায় ট্ৰেইলাৰ চাব, ট্ৰেইলাৰ চাই যোনে যি পচন্দ আছে।